फ्रेंड्स मोर चेनेल स्वागतम जनाइছো মই আজি 36 চেষ্টৰ বাবে ব্লাউজৰ কাটিং কৰিম প্ৰথমতে লাইনিংটো ওপৰত কাটিং কৰিম লাইনিংটো প্ৰথমতে ডাবল ফোল্ড কৰি লৈছো এনেকৈ যিমানখিনি প্ৰয়োজন সেইমতে এটা ব্লাউজটোৰ লেন্থ লম যিমান প্ৰয়োজন তাতকৈ 1 ইঞ্চ বেছি লম 15 ইঞ্চ লাগে 16 ইঞ্চৰ মাৰ্কিং কৰিছো এটা ডিপ নেকত বনোৱা হ'ব সেই কাৰণে শোল্ডাৰ লম 5.5 ইঞ্চ দুঠাইত দি সমান কৰি লম এটা আৰ্ম হোল লম 6 ইঞ্চ এই ভিডিওটো চোৱাৰ পিছত আপুনি নিজে কাটিং কৰিব পৰা হৈ যাব ব্লাউজৰ ষ্টিচিং কৰিব পৰা হৈ যাব এটা 36 চেষ্টৰ 4 ভাগৰ এভাগ লম 9 ইঞ্চ আৰু মাৰ্জিন যিমানখিনি লাগে লৈ ল'বা মই 1.5 ইঞ্চ লৈছো এফালে 1.25 এনেকৈ দি আৰ্ম হোলৰ শেপ দি দিছো অলপমান ডাউন কৰি দিছো এইটো সাইডে এতিয়া ওয়েস্টৰ 4 ভাগৰ এভাগ লম ওয়েস্ট 32 হয় তাৰ 4 ভাগৰ এভাগ 8 ইঞ্চ 1 ইঞ্চ বেক ডাৰ্টৰ বাবে আৰু 1.5 ইঞ্চ মাৰ্জিনৰ বাবে লৈছো এনেকৈ মিলাই দিলো এফালে অকণমান ডাউন কৰি দিছো এতিয়া নেক উইথ ৰাখিছো 2.5 ইঞ্চ লেন্থ ৰাখিছো 10 ইঞ্চ বেক নেক লেন্থ এতকৈ কম বেছি কৰিব পাৰে আপুনি তলফালে বহলটো 3 ইঞ্চ ৰাখিছো এনেকৈ বক্স বনাই লম ইয়াত আপুনি যিকোনো শেপ ড্ৰ কৰিব পাৰে মই ৰাউন্ড শেপ দি দিছো ইফালে অকণমান ডাউন কৰি দিছো এটো ফিটিং লাইন হয় এটা কাটিং কৰি লম বেক পাৰ্টটো প্ৰথমতে কাটিং কৰা হয় এটা ফ্ৰন্ট পাৰ্টটো কাটিং কৰিম প্ৰথমতে এডাল চিনদানি সমান কৰি লম ইফালে হুক আৰু কাচপটিৰ বাবে হাফ ইঞ্চ লৈ লৈছো ফ্ৰন্ট পইণ্টত বনাম সেই কাৰণে এফালে প্ৰিন্সেছ কাটত বনাম সেই কাৰণে হাফ ইঞ্চ এক্সট্ৰা লৈ লৈছো তলৰ ফালে প্ৰথমতে এনেকৈ কৰিলে ভুল নহয় কাপোৰটো কম বেছি নহয় পাৰফেক্ট হয় এতিয়া দুটাল চিনৰ লগত এনেকৈ বহাই দিলো বেক পাৰ্টটো বাহিৰৰ সাইডখিনি সেম টু সেম ড্ৰ কৰি লম বেক পাৰ্টটো উঠাই দিলো ভালদৰে লাইন কেইডাল টানি লম আৰ্ম হোলৰ চিন কেইডাল টানি লম নাটানাকৈও কৰিব পাৰে এতিয়া ফ্ৰন্ট নেক লেন্থ ৰাখিছো 7 ইঞ্চ এতকৈ কম বেছি কৰিব পাৰে কাৰণ মই এটো ভি শেপত ড্ৰ কৰিম সেই কাৰণে অলপ লেন্থটো বেছিকৈ ৰাখিছো লেন্থটো বেছি হলেও বাহুটো কেতিয়াও হালি নাযায় এই ভিডিওটো চোৱাৰ পিছত আপুনি নিজে ব্লাউজ ধুনিয়া পাৰফেক্ট বনাব পৰা হৈ যাব এতিয়া ওপৰৰ পৰা বাছ পইণ্ট লৈছো 10.5 ইঞ্চ এইফালৰ পৰা হাফ ইঞ্চটো বাদ দি লৈছো 3.5 ইঞ্চ এইফালে লৈছো 4 ইঞ্চ এনেকৈ মিলাই দিম এইটো পইণ্টৰ পৰা আৰ্ম হোললৈকে প্ৰিন্সেছ লাইন ড্ৰ কৰি দিম এই লাইনডালৰ ওপৰত ব্লাউজটো ফিটিং নিৰ্ভৰ কৰে সেই কাৰণে ভালদৰে দিব লাগে এই শেপটো ইফালৰ পৰা 2 ইঞ্চ লৈছো ইফালৰ পৰা লেন্থটো 2 ইঞ্চ ৰাখিছো এই শেপটো এনেকৈ প্ৰিন্সেছ শেপ ড্ৰ কৰি দিম এই শেপটো ভালদৰে দিব লাগে এটা ব্লাউজৰ ফিটিং ভাল হয় ইফালে 2 ইঞ্চ এক্সট্ৰা লৈ লৈছো ইফালে 1 ইঞ্চ এক্সট্ৰা লৈছো এটি মিলাই দিম তো হাফ ইঞ্চটো ইয়াৰ লগত মিলাই দিম কাটিং হৈ যাব এইখিনি এই ফ্ৰন্ট পাৰ্টটো কাটিং কৰি ললো ইয়াত হাফ ইঞ্চ ফ্ৰন্ট আৰ্ম হোলৰ শেপ দি দিছো কিন্তু এতিয়া এটো কাটিং নহয় যেতিয়া ষ্টিচিং হ'ব তাৰ পিছতহে কাটিং হ'ব ইয়াৰ জইনটো খুলি লম কলৰ শেপটো ভালদৰে দি দিম এটা স্লিপস কাটিং কৰিম স্লিপসৰ লেন্থ ৰাখিছো 10 ইঞ্চ 1 ইঞ্চ বেছিকৈ লৈ ল'ব যিমানখিনি প্ৰয়োজন সেইমতে মই কাপোৰটো কমকৈ থকাৰ কাৰণে ইমানখিনি লৈ লৈছো মেইন কাপোৰটোত কমকৈ আছে ডাউন কৰিছো 3 ইঞ্চত তে বেক আৰ্ম হোলটো মেজাৰমেন্ট কৰি লম হাফ ইঞ্চ বাদ দি ওপৰৰ পৰা জুখিলো ফিটিং লাইনলৈকে যিমানখিনি পালো এনেকৈ লৈ লম
এইটো স্লিপছ কাটিং কৰা একেবাৰে সহজ মেথড হয়। ওপৰৰ পৰা 3 ইঞ্চ ল'ব পাৰে, 2.5 ল'ব পাৰে। শ্বেপটো ভালদৰে মিলাই দিব ইয়ালৈকে এনেকৈ। এইফালে মাৰ্জিনটো লৈ ল'ব লাগিব। এইফালে মাৰ্জিন যিমানখিনি মেইন কাপোৰ বডি পাৰ্টটো ৰাখিছিলোঁ সিমানখিনি লৈ লৈছোঁ। স্লিপছ ৰাউণ্ড 10.5 হয়, তাৰ হাফ লৈ লৈছোঁ 5.25 আৰু মাৰ্জিনটো লৈ ল'লোঁ। এতিয়া হাফ ইঞ্চ ভিতৰৰ ফালে ফ্ৰণ্ট স্লিপছৰ শ্বেপ দি দিম। এতিয়া বেক শ্বেপ যিটো সেইটোত কাটিং কৰিম প্ৰথমতে, তাৰপিছত চেণ্টাৰত সৰুকৈ এটা কাট লগাম আৰু দুটা পল্লা মেলি ল'ম, লৈ ফ্ৰণ্ট স্লিপছৰ যিটো শ্বেপ সেইটোত কাটিং কৰিম। ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব আৰু যদি আপুনি মোৰ চেনেলত নতুন হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো ক্লিক কৰিব নাপাহৰিব এনেকুৱা ধৰণৰ নতুন সহজ ভিডিঅ' পাবলৈ। এতিয়া লাইনিঙৰ যিখিনি পাৰ্ট সেইখিনি মেইন কাপোৰটোৰ ওপৰত ডাবল ফল্ডেৰৰ ওপৰত এনেকৈ বহাই দিলোঁ, দি অলপ এক্সট্ৰা ৰাখি কাটিং কৰি ল'ম।